পৰিবৰ্তে 26 মে প্ৰদান কৰা হ'ব চৰকাৰী চাকৰিৰ নিযুক্তি পত্ৰ গৃহমন্ত্ৰী অমিত শাহৰ অসম ভ্ৰমণৰ সময়সূচী সলনি হোৱাৰ পৰিপ্ৰেক্ষিততে এই সিদ্ধান্ত লোৱা হৈছে মণিপুৰৰ শেহতীয়া পৰিস্থিতিৰ বাবে 26 মেত অসমলৈ আহিব কেন্দ্ৰ গৃহমন্ত্ৰী গৰাকী 14 মেৰ ভিতৰত ঘোষণা হ'ব সকলো নিযুক্তি পৰীক্ষাৰ ফলাফল মাজনিশা ঘোষণা হ'ল শিক্ষা বিভাগৰ নিযুক্তিৰ ফলাফল 1 জুনত প্ৰাৰ্থীসকলে যোগদান কৰিব পাৰিব চাকৰি জুলাইত আৰু 10,000 পদৰ বাবে দিব বিজ্ঞাপন সংবাদমেলত এই ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আনহাতে ওভাৰলেপিংক বজাৰ তোলোৱা এটা শব্দ আখ্যা দিছে মুখ্যমন্ত্ৰী গৰাকীয়ে গৃহমন্ত্ৰী অমিত শাহ ডাঙৰীয়াই মণিপুৰৰ ৰাজনৈতিক আৰু সামাজিক বা বৰ্তমান চলি থকা পৰিৱেশৰ পৰিপ্ৰেক্ষিতত তেখেতৰ অসম ভ্ৰমণ 26 মেলৈকে পিছুৱাই দিছে আৰু সেইবাবে আমি এপইণ্টমেণ্ট লেটাৰ ডিষ্ট্ৰিবিউচনৰ প্ৰগ্ৰেমটো 26 মে তাৰিখে কৰিম এনেও তেওঁলোক 1 জুলাইৰ পৰাই যোগদান কৰিব লাগিছিল 1 জুনৰ পৰা গতিকে যোগদানৰ তাৰিখটো একে থাকিব কিন্তু তেওঁলোকৰ যিটো নিযুক্তি পত্ৰ 11 তাৰিখে পালেহেঁতেন এতিয়া তেওঁলোকে 26 তাৰিখে পাব আগতে 11 তাৰিখে নিযুক্তি পত্ৰখন লৈ হয়তো কিছুদিন বেছি ঘৰত থাকিব পাৰিলেহেঁতেন এতিয়া 4 দিনে থাকিব পাৰিব যোগদানৰ ডেটটো একে থাকিব 1 জুন এপইণ্টমেণ্ট লেটাৰ ডিষ্ট্ৰিবিউচনৰ অনুষ্ঠানটো 26 মে তাৰিখে অনুষ্ঠিত হ'ব